এইটো চাই মই ভয় না খাব এটো কামালটো আমার বাইদর বাইদরে কৰিছে গাড়ি লোক অকমান আরাম কৰি কৰি মেকআপ ইমান আরাম দেখিছে নে আর এনেকয়া মেকআপ আর্টিস্ট কোড পাম পাবো কোড পাবো একুয়ে নকয় ভাই channel that is direct priyanka bahu dinor pasot eta blog dibole goi asu asolote bahu din blog blog video upload kora hua nasile kintu etia bhabisu etiar pura daily vlog dibole try korim daily vlog no holo at least week or 3 4 ta vlog dibole moi try korim aru aji eta good news loi apnalukor majole ahisu and I am very excited ma bahut beshi excited hoy aru good news tu hoise je ma bahu dinor pasot ekhon ahomia dharabahi koribole goi asu আৰু আপোনালোকৰ মৰম আশীৰ্বাদত এই ধাৰাবাহিকখন কৰি আছো সো থ্যাংক ইউ সো মাচ এভৰিওয়ান সকলোৱে মোক ইমানখিনি মৰম দিয়াৰ বাবে আৰু ধাৰাবাহিকখনৰ নাম হৈছে মুগ্ধপ্ৰিয়া ধাৰাবাহিকখন কেতিয়া পৰা কো টেলিকাষ্ট হ'ব গোটেইখিনি ডিটেইলছ মই জনাম কিন্তু আজি প্ৰথমতে মই কোড শ্বুট কৰি আছো কেনেকে শ্বুট কৰিছো অকমান অকমান গিয়ে দেখুৱাব ট্ৰাই কৰিম সো লেটছ ষ্টার্ট দা ভিডিও গাইজ সময় হৈছে ৰাতিপুৱা 7টা বাজিছে আৰু এই হটক এৰি থৈ যাবলৈহে মনটো বেয়া লাগে ফালে মাষ্টাং গুমু তুমি ভালকে থাকিবা দেই মই জলদি কামৰ পৰা আহি যাম দেই ঠিক আছে কাপোৰটো ওলাই আছে তাতে গুমু তুমি নানিছা নেকি একো নাই দিয়া একো নাই ঠিক আছে তুমি শুই থাকা দেই আহিয়ে মেকআপ ল'বলৈ লৈছো গুনগুনে মেকআপ দিছে খালি মোৰ গাটো অকণমান দুৰ্বল হয় নাই গুনগুন সেইকাৰণে বিচনাত মানে গাটো লৈ অকণমান আৰাম কৰি কৰি ইমান আৰাম দেখিছেনে আৰু এনেকুৱা মেকআপ আৰ্টিষ্ট ক'ত পাম পাব ক'ত পাব একোৱে নকয় ভাই মই কৈছো শুই শুই মেকআপ তুলনে অহ ঠিক আছে ঠিক আছে পৰি হৈ মৰিবি অ এতিয়া আৰু শুই শুই যদি মেকআপ ল'ব পাৰিলো আৰু নে কি কয় ৰাইজ কওকচোন এতিয়া চিৰিয়েলৰ শ্বুটিং কৰিলে কিমান কষ্ট আপোনালোকক মই কি ক'ম এই দুখৰ কথা তথাপিতো একো নাই আৰু চলি যায় মেকআপটো লৈ লওঁ বাৰু দেই Rolling. Action. এতিয়া আমি গৈ আছো আউটডোর শ্বুটত আৰু এইটো চাই মই ভয় নাখাব এইটো কামালটো আমাৰ বাইদেউ বাইদেউয়ে কৰিছে ইফালে আমাৰ ডিঅপি ছাৰ কিবা ক'ব আজি খানাটো খাই বহুত ভাল লাগিলে মইতো মাছ খাইছো এইফালে এইফালে আজি খানা দিছে দাদাই দাদাৰ ক্ৰেডিট হয় ইফালে আমাৰ ব্ৰাঞ্চো হাই বেগ লৈ আছে এতিয়া আমি গৈ আছো আউটডোর শ্বুটত আৰু আউটডোর শ্বুট কেনেকৈ হয় সেইটো দেখুৱাম আজি খেলা লাগিছে ঐ নামিব মন যোৱা নাই এনেকৈ কেমেৰাটো ল'লে কিবা শকত শকত লাগে এনেকৈ ঠিকে লাগে আৰু বন্যা হেল্প কৰিব কিবা হৈছে নেকি কিবা হৈছে নেকি নাই একো হোৱা নাই একো হোৱা নাই পিছে আপোনাৰ আপোনাৰ নয়নাৰ ইয়াৰ কথা আগুৱাইছে বুলি কি হৈছে জেৰি তোমাৰ কি হৈছে আমাৰ শ্বুটিঙৰ মেইন মানুহ এজনী কি হৈছে জেৰি কি হৈছে তোমাৰ আয়ো মোৰ কলিজা আয়ো ৰবা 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 ৰবা
এফালে প্রি চলিবলে রেডি আর এইফাল এখন গাড়ি আছে দেখছেন দাদা হব এটা দিয়ে এখন গাড়ি আছে থ্যাংক ইউ সো মাচ এভরিওয়ান থ্যাংক ইউ ফর ওয়াচিং মাই ভিডিও যদি আপনার মোৰ ভিডিও চাই ভাল লাগিছে তেতিয়াহলে লাইক কমেন্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব।